আপনি চাই আছে টিউআই 365 ডিজিটাল মহিলা সকললৈ এবাৰ চৰকাৰে ডাঙৰ উপহাৰ লৈ আহিছে বিনামূলীয়াকৈ প্ৰদান কৰিব ৰন্ধন গেছ সিলিণ্ডাৰ এবাৰ হাজাৰ হাজাৰ মহিলাই এই সুবিধা লাভ কৰিব আৰু বিনামূলীয়াকৈ সিলিণ্ডাৰ লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা দীপাৱলীৰ পূৰ্বেই আচলতে এই সুবিধা লাভ কৰিব বুলি জানিব পৰা গৈছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছে মহিলা সকললৈ চৰকাৰৰ ডাঙৰ উপহাৰ আৰু বিনামূলীয়াকৈ প্ৰদান কৰিব ৰন্ধন গেছ সিলিণ্ডাৰ আৰু হাজাৰ হাজাৰ মহিলাক বিনামূলীয়াকৈ সিলিণ্ডাৰ দিব চৰকাৰে আৰু প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ অধীনত প্ৰদান কৰিব গেছ সিলিণ্ডাৰ দীপাৱলীৰ পূৰ্বে মহিলাসকললৈ চৰকাৰৰ তৰফৰ পৰা এই উপহাৰ উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰৰ এতিয়া বৃহৎ সিদ্ধান্ত মহিলাসকলৰ বাবে এই সুবিধা লৈ আহিছে দীপাৱলীৰ পূৰ্বে মহিলাসকলে এতিয়া বৃহৎ ডাঙৰ আচলতে উপহাৰ লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা মহিলাসকললৈ সুবিধা য'ত বিনামূলীয়াকৈ প্ৰদান কৰিব ৰন্ধন গেছ চিলিণ্ডাৰ এইবাৰ চৰকাৰে মহিলাসকলৰ বাবে ভাল খবৰ আহি পৰিছে দীপাৱলীৰ পূৰ্বে লাভ কৰিব এই সুবিধা হাজাৰ হাজাৰ মহিলাক বিনামূলীয়াকৈ চিলিণ্ডাৰ দিব চৰকাৰে প্রধানমন্ত্রী উজ্জ্বলা আঁচনির অধীনত প্রদান করব গ্যাস সিলিন্ডার আর মহিলাসকললৈ চৰকাৰৰ ডাঙৰ উপহাৰ বিনামূলীয়াকৈ প্রদান করব ৰন্ধন গ্যাস সিলিন্ডার হাজাৰ হাজাৰ মহিলাক বিনামূলীয়াকৈ সিলিন্ডার দিব চৰকাৰে প্রধানমন্ত্রী উজ্জ্বলা আঁচনির অধীনত প্রদান করব গ্যাস সিলিন্ডার দীপাৱলীৰ পূৰ্বে মহিলাসকললৈ চৰকাৰৰ তৰফৰ পৰা এই বৃহৎ উপহাৰ আমি দেখিবলৈ পাইছোঁ উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰৰ এতিয়া বৃহৎ সিদ্ধান্ত য'ত মহিলাসকলক দীপাৱলীৰ পূৰ্বে এতিয়া ডাঙৰ উপহাৰ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিনামূলীয়াকৈ প্ৰদান কৰিব ৰন্ধন গেছ চিলিণ্ডাৰ হাজাৰ হাজাৰ মহিলাক বিনামূলীয়াকৈ চিলিণ্ডাৰ দিব চৰকাৰে প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ অধীনত প্ৰদান কৰিব গেছ চিলিণ্ডাৰ দীপাৱলীৰ পূৰ্বেই এই সুবিধা লাভ কৰিব বুলি জানিব পৰা গৈছে আৰু এই ডাঙৰ সিদ্ধান্ত আচলতে গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰৰ তৰফৰ পৰা মহিলাসকললৈ চৰকাৰে এতিয়া ডাঙৰ উপহাৰ লৈ আহিছে বিনামূলীয়াকৈ প্ৰদান কৰিব ৰন্ধন গেছ চিলিণ্ডাৰ হাজাৰ হাজাৰ মহিলাক বিনামূলীয়াকৈ সিলিণ্ডাৰ দিব চৰকাৰে প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ অধীনত প্ৰদান কৰিব গেছ চিলিণ্ডাৰ দীপাৱলীৰ পূৰ্বেই আচলতে মহিলাসকললৈ চৰকাৰৰ তৰফৰ পৰা বৃহৎ উপহাৰ আমি এতিয়া দেখিবলৈ পাইছোঁ উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰৰ এতিয়া বৃহৎ সিদ্ধান্ত